হেল্ল' বন্ধুসকল, গুড মৰ্ণিং। আজি মই ফুৰিবলৈ যাবলৈ ওলালোঁ এজন বন্ধুৰ লগত। ক'ত যাম, কেনেকৈ যাম আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। আৰু ভিডিঅ'টো যদি ভাল পায় তেন্তে লাইক এটা কৰি দিবা আৰু ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰি দিবা। ভাল পালে প্লিজ কৰি দিবা। এতিয়া মই যাবলৈ ওলালোঁ, যাওঁ মা যাওঁ দে। আপোনালোকে বা বন্ধুসকলে ভাবিব পাৰে এনেকৈ যাবলৈ ওলালে কোনো মাছ লোৱা নাই। মাছখন লৈছোঁ, এইখন মাছ এতিয়া নলওঁ, অকণমান গৈ ল'ম, কাৰণ সেইটো প্ৰব্লেম নাই আমাৰ অঞ্চলত। সেইকাৰণে এতিয়া মই নিপিন্ধো, পিছত পিন্ধিম। এতিয়া যাম আৰু পানী অহাৰ সম্ভাৱনা আছে, অকণমান অকণমান আহি আছে। ছাতিখন লৈছোঁ, সাৱধান মানে সাৱধান হিচাপে লৈছোঁ মই। এতিয়া যাবলৈ ওলালোঁ, এতিয়া গৈ আছোঁ। আমাৰ বাইক নাই, এইখন মোৰ এইখন বাইক মই গৈ আছোঁ। এতিয়া আমি যাম পাতিলাডোহা, পাতিলাডোহাত কাম আছে অকণমান, যাম। সেই বন্ধু হৈছে, দেখিছা, এতিয়া গৈ আছোঁ। এইখিনি কুমুৰীয়া পথাৰ বুলি কয় বোলে, বা ভালকৈ নাজানো। এতিয়া গৈ আছোঁ আমি, এনেকৈ দেখুৱাই যাম আপোনালোকক, দেখিছা। এইখন পথাৰ পূৰা কমপ্লিট কৰিছে ৰৈ, লগতে এইখনক পুৰা দেখিবলৈ ধুনীয়া পথাৰবিলাক হৈছে বৰ্তমান ঘূৰি ৰুই। আৰু কেইদিনমান পিছত মানে যেতিয়া ডাঙৰ হ'ব না ধান ওলাব, তেতিয়া মজা লাগে, মজা লাগিব কেনে। এতিয়া গৈ আছোঁ আমি, এতিয়া পালাংবাৰী পথাৰখন পাইছোঁ। অকণমান গৰম লাগিছে, ইয়াত ৰখি আছোঁ, বহুত গৰম, ইয়াত অলপ ৰখিছোঁ। আমি গৈ আছোঁ এইখন পথাৰ পাইছোঁ, পালাংবাৰী পথাৰ পাইছোঁ। এইখন ভালকৈ নাজানো পথাৰখন নাম, এই ইফালেদিও আছে নহ'লে। দেখি আছোঁ মোৰ লগত নুকুট আছে, পথাৰ গৈ আছোঁ, পাতিলা দোকান কাম আছে কিবা এটা। গৈ আছোঁ, গৈ আছোঁ, কাৰণ চাইকেলেৰে না, সেইকাৰণে অলপ দেৰি হ'ব, কাৰণ চাইকেলখনে মোৰ বেষ্ট। আৰু কোনো চাইকেল পেলাব নাই, এক্সট্ৰা টকা পাতিব পৰা নাই, গাড়ী হ'লে এক্সট্ৰা টকা, গাড়ী দি সোনকালে যাই পায় ঠিকে, কিন্তু কষ্টটো কম হয়, কিন্তু টকা বহুত লাগে। কিন্তু আমাৰ বাইকখনে, এইখন বাইকে ভাল, চাইকেলখনে ভাল আমাৰ, কাৰণ টকা এক টকা নালাগে, লগত 10 টকা বা 50 টকা লৈ ফুৰিলে হ'ল, টেনশ্যন নাই। লাগে দেৰি হওক, এক্সাৰচাইজ হ'ল, শৰীৰে এইখিনিয়ে হয়। এতিয়া গৈ আছোঁ আমি, এক্সাৰচাইজ হৈছে। গৈ আছোঁ এইখন, মই বেছি ভালকৈ নাজানো, পালাংবাৰী আৰু পাতিলাডোহা লগ হৈ এইখন পথাৰ, কিবা পথাৰ পথাৰখনৰ নাম মই নাজানো। এতিয়া গৈ আছোঁ, এইখন পুল মানে তিনিটা ৰাস্তা আছে, পাতিলাডোহাত যাব পাৰি, তিনিটা ৰাস্তা, তিনিটা ৰাস্তা দিয়ে যাব পাৰে, মাজৰ ৰাস্তা দিয়ে যাব পাৰে, এতিয়া যাব পাৰে, আমি যাম চলাই ৰুম, আমি যাম মানে দুই ৰাস্তা দিয়ে যাম, তিনিটা যাব পাৰে, তিনিটা যাব পাৰি, এইটো মন্দিৰ আমি যাম ইপিনেদি। মাজে মাজে ৰাস্তা ঠিক নহয় সিমান, ঠিকছে, পানী জমা লাগিছে, আৰু কি কিবা কৈছে মুঠতে, হাঁহ ঠিকা ৰাস্তা হ'লে মাজে মাজে ন, দেখিছা কপালৰ খাম ওলাই গৈছে। পাতিলাডোহাত কিয় গৈ আছোঁ, কি কাৰণত, তাত গৈহে দেখুৱাম বা ক'ম আপোনালোকক। এতিয়া গৈয়ে আছোঁ এই গৰমত, মানে পেডেল মাৰি মাৰি গৈ আছোঁ, নগুড পেডেল মাৰি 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 মাৰি। এতিয়া মই যাম পাতিলাডোহা, বহুত ভাগৰ লাগিছে, গৈ আছোঁ গাড়ী মটৰ ঘৰে ঘৰে যায়, বহুত ভয় লাগে। এল পি স্কুল ল'ৰাবিলাকে খেলা আছে ভলীবল, এতিয়া পেডেল মাৰি মাৰি পাতিলাডোহাত গৈ আছোঁ আমি, মুকুট আৰু মই। এইটো মন্দিৰ বাবা, দেখি যা ৰাস্তা পুৰা বেয়া, এইখিনি পাতিলাডোহা কয়, পাতিলাডোহা কিবা কাৰণে কয়, এইটো ইয়াতে এম ই স্কুল, হাই স্কুল আছে কিজানি, ইয়াতে দুৰ্গা পূজা হয়, দুৰ্গা পূজা চাবা হওক, ৰাস্তা বৰ বেয়া, দেখি যা। গৈ আছোঁ ৰেল লাইন পাম আৰু এই ষ্টেচন, দেখিছা নিশ্চয় অলপ অলপ ষ্টেচন, পাতিলাডোহা ষ্টেচন, এইটো তাত আজি নাযাওঁ, পাতিলাডোহা ষ্টেচনত ট্ৰেইন আহিছে,
Station by train is here. Lahe lahe goi asu. Palu yaro. Patiladohar bazar palu. Bazar khono dekha ma panalo ko. Train is here. Ayo. Anu rakhi Baba. I am going to go to the house. কারণ পান বাজার তারপর হাক পাচলি বাজার তারপর কিলামার বাজার কাপুরার বাজার আৰু মানে বহুত কিবাকিনি বাজার বিভাগ আছে আজি বাজার নাই আজি এনে এনে মানে বেংকৰ কামত অহাৰ কাৰণে এনে আপোনালোকক বাজারখন দেখুৱালো আপোনালোকক বেলেগ দিন আহিম বাজারৰ দিন এখন আহিম যে কেনেকুৱা পৰিবেশ দেখুৱাম বাজারৰ দিন এখন আজি এনে পৰিবেশটো দেখুৱালো খালি পৰিবেশ ভালকে এদিন আহি ভালকে বাজারখন দেখুৱাম এখানে এখানে বাজার পাতিলাডোহাৰ বাজার বুলি কয় পুৰা ডাঙৰ বাজার দেখিছা পৰবা পৰবা দোকান আছে এখিনি আৰু ইয়াত বাজার বহিছে এনে লোকেল বিলাকে দেখিছা নিশ্চয় লোকেল বিলাকে দেখিছা এখন এটো শিৱ মন্দিৰ বৰ্তমান Sorry, I'm going to go to the house. I'm going to go to the house.